নমস্কার, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি ভোগালী বিহুৰ কেনেদৰে আমি উদযাপন কৰিছিলোঁ আপোনালোকক এই ভিডিঅ'টোত দেখুৱাব বিচাৰোঁ। কেনেদৰে আমি উৰুকাৰ খানা তৈয়াৰ কৰিছিলোঁ, এই আমাৰ গাঁৱৰে দাদাসকলৰ লগত আমি খানাৰ তৈয়াৰী কৰিছিলোঁ। হাঁহ কুকুৰৰ পৰা আদি কৰি থকা হৈছে, আপোনালোকে দেখিবলৈ পাইছে যে প্ৰত্যেকটো মুহূৰ্ততে আমাৰ গাঁৱৰে প্ৰত্যেকজন মানুহ ওলাই আহিছে হাঁহৰ মাংস এইফালে আমাৰ কুকুৰা, এইফালে আইসকলে নিজৰ শাক পাচলি কাটি আছেহি। গাঁৱৰে আমাৰ সকলো মানুহ ওলাই হৈছে, ই আমাৰ মেজি বনাই থকা হৈছে, আপোনালোকে দেখা পাইছে ভিডিঅ'ত। এনেকৈ আমি মেজি সাজিছিলোঁ। ভিডিঅ'টো এডিটিং কৰিব অকণমান পোষ্ট কৰা দেৰি হ'ল, সেইকাৰণে আমি ভিডিঅ'টো অকণমান পিছতীয়াকৈ দিছোঁ। আপোনালোকে কেনেকৈ উদযাপন কৰিলে কমেণ্টত জনাব। আমি মহকুমা গাঁৱত চবেই মিলি এনেদৰে উদযাপন কৰিছিলোঁ, মেজি বনাইছিলোঁ। আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে। আৰু ভিডিঅ'টোত আপোনালোকে আদিৰ পৰা অন্তলৈকে চাই থাকিব বুলি আশা কৰি ভিডিঅ'টো বনাইছোঁ। এই ৰাতিৰ দৃশ্য যেতিয়া আমাৰ খোৱাৰ সময়খনত আমি ভিডিঅ' কৰিছিলোঁ, সকলো আহিছে, আইসকল, শহুৰসকল, অকণ কণ কণ মানি আৰম্ভ কৰি দিয়ক। তো এনেদৰে আমি ইয়াৰ ৰাতিপুৱা পিছদিনাখন মেজি জ্বলোৱাৰ সময়খিনি, যিসকলে আঁতৰত আছে সেইসকলৰ কাৰণে ভিডিঅ'টো বনোৱা হ'ল। কৃষ্ণ কৰিছিলোঁ, আপোনালোকে চাই ভাল পাব বুলি ভিডিঅ'টো আগবঢ়াব। মেজি বনোৱা জ্বলোৱাৰ সময়কণ ৰাতিপুৱা 6 বজাত। বহুতো কণমানি ৰাতিপুৱাই পাই গ'লহি চবকে দেখুৱাবলৈ বুলি। কিমান দূৰলৈকে গৈছে? ঐ, ৰাতিপুৱা ৰাতিপুৱা লৈ অহা হ'ল কণমানি। কেনেদৰে আমাৰ ক'লৈকে গৈছে আমি ৰক্ষা কৰিছোঁ, তাকে দেখুৱাব বিচাৰিছে। বহুত এক্সাইটেড হয়। মেজিটোত মেজিটো জ্বলিছিল, মাজে মাজে ফুটিছিল, কণমানিহঁতে এক্সাইটেড আছিলে। ঘৰলৈ আহি চুঙা ভাত, বৰা চাউল তিয়াই থোৱা চুঙাত আমি সিজাইছিলোঁ। এয়া আইতাইকে বনাই দিলে। এয়া আকৌ আলু, দেখুৱাই দিয়া আলু কি খাইছা? ভোগৰ আমি যে পিঠা খালো, আলু খালো, তুমি কি খাইছা? তুমি কি খাইছা? অ, চিপ নেখায় নহয় বিহু দিনা, আলুহে খায়। এজনে আকৌ ৰাতিপুৱা ৰাতিপুৱা আলু লৈ লোৱা, এয়া চিপছে দেখিলে নহয়। নাচি দিয়া, নাচি দিয়া, ময়ক নাচ, ভালকে নাচা, ভালকে নাচা। ঐ নাচা আকৌ, অ পাৰিছে, অ কঁকালত, কঁকালত, কঁকালত হাতী নাচা, নাচি দিয়া, নাচি দিয়া, ককা নাচিব, ককা নাচিব, ককাও নাচিব, ককা নাচিব।
ভালকে নাচি দিয়া, ভালকে নাচি দিয়া, ককা নাচিব, লৈ যোৱা আকৌ ককাক। তেনেকুৱা পাছে জনাব আৰু লাষ্টত Thank you.